হেৰুৱাৰ বিষাদৰ যন্ত্ৰণাই কঁপাই তুলিছিল মোৰ হৃদয়ৰ সমস্ত কোঠালি। হেৰুৱাৰ বিষাদৰ যন্ত্ৰণাই কঁপাই তুলিছিল মোৰ হৃদয়ৰ সমস্ত কোঠালি। আৰু চুপি উঠিছিল এটা ক্লান্তময় অৱসাদ দেশ। বহুদিন সাঁচি ৰখা নিজৰাটো চকুৰ দুধাৰে নিগৰাই নিগৰাই শূন্যতাত গোপনে আঁকিছে এখন হেৰুৱাৰ পৃথিৱী। বুকুৰ কোমলতাত মূৰ গুজি হৃদয়ৰ সমস্ত আন্তৰিকতাৰে মৰমৰ চুমা দি কাণ পাতি খন্তেক সময় মৌনভাৱে শুনিছিলো এখন ঝুমুকা হৃদয়ৰ বুকুৰ ঢপ-ঢপনি। দুয়ো ওঠৰ গোপন মিলনৰ কথোপকথনত জনাংকুৰে নিগৰিছিল নিভাজ প্ৰেমৰ কেঁচা গোন্ধৰ গংগাৰ অমৃত। নিভাজ প্ৰেমৰ কেঁচা গোন্ধৰ গংগাৰ প্ৰেমৰ জুলুঙাৰে এটা অবাধ্য মগজুত বাধ্য কৰাই বিলাতেৰে বুকুৰ কেঁচা মাংস পালে লিখিছিলো তোমাৰ নাম। তেজেৰে লুট পুট খাই থকা হাতখন বুলাই দিছিলো কপালত। শিৰত তোমাক মোৰ কৰাৰ স্বাৰ্থত। সপোনৰ এখন ঘৰৰ সন্ধানত হেৰাই থাকিল মোৰ ভাল পোৱা। নীৰৱতাত মৌনবোৰ যাচেগি কাঢ়ি লৈ গ'ল মোৰ হাঁহিৰ জুলুঙা। প্লিজ টেল মি মাই ৱৰ্ল্ড। অকলশৰীয়া হৈছো মই, পাহৰি গৈছো নিজৰ। অচিনাকি হৈ পৰিছো নিজেই নিজৰ মাজত। অচিনাকি হৈ পৰিছো নিজেই নিজৰ মাজত। বুকুখন বৰকৈ বিষাইছে শুন। বুকুখন বৰকৈ বিষাইছে শুন।